বৰপেটাৰ ওপৰত ধৰ্মীয় সংখ্যালঘুৰ আক্ৰমণক লৈ দুদিন ধৰি উত্তপ্ত হৈ আছে বৰপেটাৰ বামুণবাৰী। মঙলবাৰে বিয়লি একাংশ সংখ্যালঘুৱে আক্ৰমণ কৰিছিল বামুণতাৰী গাঁৱৰ খিলঞ্জীয়া অসমীয়া লোকক। ধৰ্মীয় সংখ্যালঘুৰ আক্ৰমণত আহত হৈছে প্ৰণৱ দাস, বিকাশ দাস, মৌচম দাস আৰু কনকজ্যোতি তালুকদাৰ নামৰ চাৰিজন খিলঞ্জীয়া যুৱক। জহুৰ খান নামৰ এজন লোকৰ নেতৃত্বত সংঘটিত হৈছিল এই আক্ৰমণ। অভিযোগ দিয়াৰ পাছতো আৰক্ষীয়ে কোনো ব্যৱস্থা নোলোৱাৰ অভিযোগ আনিছিল ভুক্তভোগীয়ে। ঘটনাটোত মুখ্যমন্ত্ৰীৰ কাণত পৰাত তৎপৰ হৈছে আৰক্ষী। মুখ্যমন্ত্ৰীৰ নিৰ্দেশত বুধবাৰে ঘটনাস্থলীত উপস্থিত হয় মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা। বৰপেটাৰ কয়াকুচিৰ সমীপৰ বামুণবাৰী গাঁৱত খিলঞ্জীয়াৰ ওপৰত দলবদ্ধ আক্ৰমণৰ ঘটনাৰ বুজ ল'বলৈ ঘটনাস্থলীত উপস্থিত হয় মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা। মুখ্যমন্ত্ৰীৰ নিৰ্দেশত ঘটনাস্থলীত উপস্থিত হৈ দোষীক কৰায়ত্ত কৰাৰ নিৰ্দেশ দিলে মন্ত্ৰীগৰাকীয়ে। বুধবাৰে ঘটনাস্থলীত উপস্থিত হৈ ঘটনাৰ বুজ ল'লে মন্ত্ৰীগৰাকীয়ে। বৰপেটা চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন হৈ থকা আহতসকলৰো স্বাস্থ্যৰ বুজ ল'লে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই। কালি ঘটনা ঘটাৰ পিছতে আমি মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নিৰ্দেশ মৰ্মে মই আজি ইয়ালৈ আহিলোঁ আৰু আহি ইয়াত পৰিস্থিতি সুন্দৰভাৱে বুজি ল'লোঁ যে আচলতে কি হৈছিলে। নিশ্চয়কৈ ই এটা চিন্তাজনক বিষয় যে সৰু ঘটনা এটাৰ আলম লৈ এনেকৈ দলবদ্ধভাৱে আহি আক্ৰমণ কৰাটো সঁচাকৈ নিন্দনীয়। আৰু সেইকাৰণে মই পুলিচ প্ৰশাসনক নিৰ্দেশনা দিছোঁ যে ইয়াৰ লগত জড়িত, দলবদ্ধভাৱে আক্ৰমণ কৰিবলৈ অহা ইয়াৰ লগত জড়িত প্ৰতিগৰাকী ব্যক্তিকে ইমিডিয়েট আৰক্ষীয়ে কৰায়ত্ত কৰক, দোষীক উলিয়াই লওক। আৰু যিহেতু ভিডিঅ' ফুটেজ বা অন্যান্য তথ্য আছে, সেই তথ্যৰ পৰা আটক কৰাটো বিশেষ অসুবিধা নাই। পুলিচক মই এতিয়াই নিৰ্দেশনা দিছোঁ, কাৰণ ইয়াৰ আগতে হয়তো কেছ ৰেজিষ্টাৰ হোৱা নাছিল, কেছ দিয়া নাছিল, আৰু এতিয়া ইতিমধ্যে এটা কেছো ৰেজিষ্টাৰ কৰা হৈছে। গতিকে মই ভাবোঁ যে পুলিচে নিজৰ কাম কৰি আছে আৰু পুলিচে অতি শীঘ্ৰে দোষীসকলক কাৰায়ত্ত কৰিব আৰু কাৰায়ত্ত কৰাৰ লগে লগে তাৰ উচিত ব্যৱস্থা, আইনগতভাৱে যি ব্যৱস্থা হ'ব সেই ব্যৱস্থা তেওঁলোকক কৰা হ'ব। এই কথাবিলাকো আমি চাবলগীয়া যে ইয়াত ওচৰৰ কিছু পৰিৱেশৰ কাৰণে ইয়াত চুৰি, ডকাইতি বা তেনেকুৱা ধৰণৰ ঘটনা ঘটি আছে। গতিকে আমি প্ৰথম হ'ল যে যোৱাকালি হৈ যোৱা ঘটনাটোৰ ওপৰত যি ধৰণৰ আইনী ব্যৱস্থা ল'বলৈ সেইখিনি ল'ব লাগে। আৰু এটা কথা স্পষ্ট যে আমাৰ অসমত খিলঞ্জীয়া মূলসুঁতিৰ মানুহে, সি ধৰ্ম যি হওক, খিলঞ্জীয়া মূলসুঁতিৰ মানুহে কেতিয়াও শংকাত থাকিব এই পৰিৱেশটো হ'ব নোৱাৰে। বৰ্তমান অসমত মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ চৰকাৰ, এই চৰকাৰখনৰ দিনত অসমৰ খিলঞ্জীয়া মূলসুঁতিৰ মানুহ সুৰক্ষিত হৈ থাকিব লাগিব আৰু তেওঁলোকক সুৰক্ষা দিয়াৰ দায়িত্ব আমাৰ, যি অঞ্চলতে নহওক। আজি এই অঞ্চলত যদি অসমৰ খিলঞ্জীয়া মানুহে ক'ৰবাত শংকাত ভুগিছে, নিজৰ ভয়ত থাকিব লগা হৈছে, সেই ধৰণৰ পৰিৱেশ আমি হ'ব নিদিওঁ। ইয়াত সেই লোকসকলক সুৰক্ষা দিয়াৰ দায়িত্ব আমাৰ আৰু সেইকাৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নিৰ্দেশ মৰ্মে মই ইমিডিয়েটলি ইয়ালৈ আহিছোঁ আৰু মই আহি এখেতসকলক আশ্বস্ত কৰিছোঁ যে এখেতলৈ চিন্তা কৰিবলগা একো নাই, সুন্দৰ সুৰক্ষাই থাকিব, পুলিচ প্ৰশাসনে ইয়াত সম্পূৰ্ণ ডিউটি কৰিব, আইন কোনেও হাতত তুলি ল'ব নালাগে, আইন কাৰো কাৰণে হাতত তুলি ল'ব প্ৰয়োজন নাই। আমি চৰকাৰে আৰক্ষী প্ৰশাসনৰ মাজেৰে আইনগতভাৱে যি বিধি ব্যৱস্থা হ'ব সম্পূৰ্ণ কঠোৰ হাতেৰে এই ব্যৱস্থাটো ল'ব। আৰু এনেদৰে সকিয়নি দিলে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই। খিলঞ্জীয়াক আক্ৰমণ কৰা প্ৰতিজন অভিযুক্তক কৰায়ত্ত কৰিবলৈ আৰক্ষীকো নিৰ্দেশ দিলে। মূলসুঁতিৰ খিলঞ্জীয়া লোক কোনো কাৰণতে সংকটত থাকিব নালাগে বুলি ভাষ্য দিলে মন্ত্ৰীগৰাকীয়ে। খিলঞ্জীয়া মানুহক সুৰক্ষা দিয়াৰ দায়িত্ব চৰকাৰৰ, কাকো আইন হাতত তুলি ল'ব দিয়া নহ'ব বুলি স্পষ্টকৈ জনাই দিলে মন্ত্ৰীগৰাকীয়ে।